Very nice. Next question. Apuna. Apuni kuntu color bhal pai? Green color. Green color. Okay. Ami chapter joy nai, chapter daboi na lage. Tari prothomte nije nijoke ebar drama introduction or theater introduction joriyate ebar nijoke engage kori labo. Attention or enjoyment. Bas, wow. Yes. Okay. Okay. Yes, sir. Attention আৰু আপোনাৰ ইমেজৰ Okay. Attention and image. Image to কি বুজিলা আপুনি? যেনেকৈ তেনেকৈ থাকিব লাগে এটা ষ্টিল আৰু লাইভ দিলে লাইভ Okay. Yes, sir. মনোযোগ স্থিৰ হৈ থাকে আৰু শাৰীৰিক ব্যায়ামৰ প্ৰয়োজন। Okay. Yes, sir. বডি লেংগুৱেজটো ডেভেলপ হয়। Okay. শুনিব এটা ভাল পইণ্ট উঠাইছে। Yes, sir. Okay. এতিয়া কথাটো হ'ল আপোনাৰ কথাটো আমি শুনাটো ইম্পৰ্টেণ্ট হয় নহয় আপুনি কি ভাবে হয় হয়নে এতিয়া আপোনাৰ শুনোৱাটো আপোনাৰ কাৰণে ইম্পৰ্টেণ্ট হয়নে হয় আপুনি শুনাওক আমাক আপুনি শুনাব পৰা নাই আমাক এজ এ টিচাৰ আপোনাৰ কাৰণে কিন্তু ডাঙৰ লেকিং পইণ্ট আপুনি আপোনাৰ কথাখিনি আমাক কনভে কৰিব পৰা নাই ইজ ভেৰি ইম্পৰ্টেণ্ট আমি যিখিনি কৰি আছিলোঁ হয় স্যাৰ তাৰ সময়ত আমাৰ যিখিনি ডাইৰেকশ্যন দিয়া হৈছিল সেই ডাইৰেকশ্যনটো শুনাৰ কাৰণে আমাৰ মনটো সদায় কনচেন্ট্ৰেশ্যন কৰি ল'ব লাগে সদায় আমি মনটো এটেনশ্যনটো ৰাখিব লাগিব কি কৰি আছে মানে ওকে যদি আপোনাৰ কথাটো আপুনি ভাবে যে ইম্পৰ্টেণ্ট হয় তেনেহ'লে এইটো কনভে হোৱাটো ইম্পৰ্টেণ্ট এগ্ৰি সো এইবাৰ পৰা যোনে ক'ব সেই কথাটো কনভে কৰিব যে কালেক্টিভলি ভেৰি চেম কেছ ক্লাছৰুমত ষ্টুডেণ্টছ আৰু মোৰ লগত এখন নাটক ফুলটো কেনেকৈ বেলেগ ধৰণে হ'ব পাৰে মই 5 ছেকেণ্ড সময় দিছোঁ আপোনালোকে ভাবক এবাৰ ফুলটো বেলেগ ধৰণে কেনেকৈ হ'ব পাৰে থিংক আউট অফ দ্য বক্স নট ষ্টেৰিঅ'টাইপ আপোনালোকে মোক সুধিব কিমানটা তৰা কি বুলি সুধিব কিমানটা তৰা ধুনীয়াকৈ সুধক কিমানটা তৰা 40 তৰা তৰা 5 পাঁচটা তৰা
Morning, everyone. Right? Right, Yes. yes. You should have that positive power. মই গাড়ী তামোলখন বুজিছে নাই উফৰাম এই বহ বহ লাগিলে লাগিছো ধৰিলে চাকৰি কৰা মোক ধৰিলে কৈছে একেশ্বৰে নো সেই আপোনালোকে নাজানো মই কিখন হেৰিৰ পৰা আহিছোঁ লুক আউট নহয় আপোনালোকৰ ৰাইট আজি 10 বজাত ক্লাছ কৰাৰ কথা আছিলে বাট 10টাৰে 3 মিনিট আগতে ফোন কৰি চাওঁ যে তেওঁলোকক এক্টিভিটিটো কৰি থাকিব দিয়ক দিট ইজ মাই ৰেছপন্সিবিলিটি বিকজ 10 বজাত ক্লাছটো ষ্টাৰ্ট হ'ব লাগিছিল অ'কে নহ'ল বাট মেছেজটো কনফাৰ্ম কৰাটো মোৰ দায়িত্ব দেট ইজ দ্য পজিটিভিটি Utilizations, সেইখিনিও ইম্পৰ্টেণ্ট হয় সেইখিনি কথা ক'লে এইখিনি আপোনালোকে ৰিলেট কৰিব পাৰিব মই এইটো পইণ্টত আমি চাহৰ কথা ক'ব খুজিছোঁ যিটো হাউ ৱেন কথা আহিছে 5 W's are always important as we know how when where why what এই পাঁচটা এনসাৰ যেতিয়া পাম আমাৰ এটা এখন নাটক বা এটা সেশন আমাৰ প্ল্যান হৈ যাব ড্ৰামা আৰু এডুকেশ্যনৰ মাজত এখন এটা ব্ৰিজ ক্ৰিয়েট কৰিছে কিন্তু ইটছ নট ড্ৰামা এডুকেশ্যন ইটছ ড্ৰামা ইন এডুকেশ্যন ড্ৰামা এডুকেশ্যন ইজ ট'টেলি ডিফাৰেণ্ট ড্ৰামা এডুকেশ্যনত কি আহিব যে হোৱাট ইজ অভিনয় হোৱাট ইজ ড্ৰামা দ্য টাৰ্ম ড্ৰামা এক্সেট্ৰা তাত যেনেকৈ আমি ক'লোঁ যে ভইচ মডুলেশ্যন ৰাইট দেন ফিটনেছ সেইখিনি ড্ৰামা থাকিব বাট আমি সেইখিনিও কৰিব লগা হৈছে বিকজ of drama in education, right? So drama আৰু educational একলগ কৰে ইনে আৰু সেইটো কাৰণে আমি দুইটা জানিব লাগিব যেনেকৈ আমি এটা টপিকৰ এগেইনষ্টত যেতিয়া কওঁ সেই টপিকটো আমি ইপিঠি দুইটা জানিব লাগিব পজিটিভ এণ্ড নিগেটিভ both side. So like that আমি into join কৰিবলৈ we have to know about the drama and also about the education part. আপোনালোকে education নিজৰ subjectটো জানে সেইটোত আপোনালোক comfort but the other part is drama juntu etiaলৈকে আমি এক্সপ্লোৰ কৰি আছো and the most important thing is in এতিয়া আমি juntu কথা কৈছিলো we have used various properties কিবা কিবি ইউজ কৰিলো কনভেনশনস ইউজ কৰিলো সেইখিনি আমি কেনেকৈ ইউটিলাইজ কৰিম the most important thing is that এতিয়া আপোনালোকৰ নিজৰ এটা সাবজেক্ট আছে সেই সাবজেক্টৰ suppose এটা chapter যেতিয়া আপোনালোকে এক্সপ্লোৰ কৰিব আমাৰ আগৰ যোনটো পুৰণা ষ্টাইল সেইটো কি হয় চেপ্টাৰটো পঢ়িব দিয়া হয় তাৰপিছত অকণমান এক্সপ্লেইন কৰা হয় তাৰপিছত তাৰ কুৱেশ্যনছ আনচাৰ দিয়া হয় চেপ্টাৰ শেষ এতিয়া সেইটো ষ্টেৰিঅ'টাইপ সেইটো আমি চেঞ্জ কৰিব লাগিব তাৰ জেগাত আমি কি কৰিম এইখিনি যিখিনি আমি এক্টিভিটি কৰিলোঁ সেই এক্টিভিটিখিনি তাত ইমপ্লিমেণ্ট কৰি আমি এটা চেপ্টাৰ এক্সপ্লোৰ কৰিম এতিয়া আপোনালোকে কালি পৰা কৰিছে ইমেজ
সো এটা চেপ্টাৰ যদি আমি 5টা ইমেজত কৰোঁ কিন্তু কথাটো হ'ল আপোনালোকক কালিৰ পৰা কিমানখিনি প্ৰিপেয়াৰ কৰাৰ পিছত আপোনালোকে ইমেজটো বুজি পাইছে সেইটো যেতিয়া আপোনালোকে ক্লাছৰুমত কৰিব য'ত বেলেগ ল'ৰা ছোৱালীও থাকিব আৰু আপোনালোকে বুজি পাই মনে মনে আছে তেওঁলোক মনে মনে নাথাকিব দিছ ইজ নট ডেট ইজি অলছ' যেতিয়া ফিল্ডত নামিব য'ত খালি আপুনি জানে টিআই তাৰ বাহিৰে কোনেও নাজানে ডেট উইল বি দ্য মেইন ৰিস্ক মেইন চেলেঞ্জ সেইটো আপোনালোকৰ কাৰণে বহুত ডাঙৰ চেলেঞ্জ এতিয়া সেই চেলেঞ্জটোত হেল্প যে কৰিব হেল্প কিহে কৰিব টিচাৰ্ছ ব্ৰিফ কেছ সদায় আপোনালোকৰ লগত এটা টিচাৰ্ছ ব্ৰিফ কেছ লাগে ইট ডাজন্ট মিন কি সদায় আপোনালোকে কেৰি কৰিব যে মোৰ এইটো ব্ৰিফ কেছ নো আপোনালোকৰ লগত লাগিব এতিয়া যেনেকৈ আপোনালোক আজি আমি ফাৰ্ষ্ট আহোঁতে পুৰা কেয়ছ হৈ আছিলে ছাৰে গুড মৰ্ণিং কৈছে অ'কে নাই দেন যেতিয়া ক'লে ওৱান ক্লেপ চব চাইলেণ্ট ওৱান ক্লেপ ৰাইট চ' দিজ আৰ চাম টেকনিক্স টু এছেম্বল এভৰিৱান কিন্তু এট দ্য চেম টাইম যদি আপোনালোকে ক্লাছ 5 ক্লাছ 4 ল'ৰা ছোৱালীক কয় ওৱান ক্লেপ তাত তেওঁলোকে কেতিয়াও নকয় চ' উই হেভ টু লুক অভাৰ দ্য এজ অলছ' আমি এজ চাব লাগিব আপোনালোকে পাব চাগে এজৰ গোটেইখিনি এডলচেঞ্চ ৰাইট চাইল্ডহুড কোনটো এডলচেঞ্চ কোনটো আপোনালোকে পাইছে চাগে সেইটো ৱাইজ আপোনালোকে এইখিনি বস্তু ইউজ কৰিব লাগিব যিহেতু আমাক 2 দিন দিয়া হৈছে চ' 2 দিনত আপোনালোকক আমি এনেকৈ দি দিছোঁ জাষ্ট লগ আপোনালোকৰ এতিয়া দায়িত্ব সেই বস্তুখিনি পাৰ্ট কৰিব কোনটো বস্তু মই কেতিয়া ইউজ কৰিম কোনটো বস্তু মই ক'ত ইউজ কৰিম কোনটো বস্তু মই কোনটো এজৰ ষ্টুডেণ্টৰ লগত ইউজ কৰিম ক্লাছ 9ত গৈ পেলাই যদি আপুনি এনেকৈ পাপেট লৈ যায় তেওঁলোকে মানিবনে কেতিয়াও নামানে কিন্তু ক্লাছ 9ৰ লগত আপোনালোকে কোনটো বস্তু ইউজ কৰিব পাৰিব ডিছকাশ্যনছ আপুনি যদি ক্লাছ 4ত গৈ পেলাই কয় ডিছকাশ্যন কৰা তোমালোকে ইয়াৰ পৰা কি পালা কি ক'ব তেওঁলোকৰ লগত ডিছকাশ্যনছ নহয় কিন্তু কথাখিনিতো উলিয়াব লাগিব ব্ৰেইন ষ্ট্ৰমিং কৰিব লাগিব চ' ইউ শুড ইউজ চাম আদাৰ কথাটো বুজি পাইছে চ' দিছ ইজ নট ড্ৰামা দিছ ইজ ড্ৰামা ইন এডুকেশ্যন চ' ইন ইজ ইম্পৰ্টেণ্ট আপোনালোকে এইটো নাভাবিব যে আপোনালোকে নাটক কৰিব লাগিব মই লাইফত নাটক কৰা নাই কেনেকৈ কৰিম নাটক ইয়াত যেনে তেনে পেপাৰখন পাছ কৰিলে হ'ল ন দিছ ইজ ৰিয়েলি ভেৰি ইণ্টাৰেষ্টিং এইড টু টিচ ষ্টুডেণ্টছ আৰু এখন এতিয়াতো আমাৰ ডেভেলপিং কাণ্ট্ৰি ৰাইট ইণ্ডিয়া ইজ ডেভেলপিং কাণ্ট্ৰি এণ্ড এট দ্য চেম টাইম আমাৰ অসমখনটো সদায় উন্নতিৰ পথতে থাকিব যেতিয়ালৈকে আমি এইবিলাক নতুন এডছবিলাক আমি একচেপ্ট নকৰোঁ আমাৰ এনেকুৱা হয় যে অ'কে ফাইন কাইলৈ পৰহিলে আমি যাম চাকৰি কৰিম জব কৰিম পঢ়াব লাগে পঢ়ালোঁ পঢ়িলে তাৰ পৰা এটা ডাঙৰ মানুহ হ'ল নহ'ল নাই চ' ডেট ইজ নট আৱাৰ ডিউটি চবতকৈ ডাঙৰ ডিউটি হ'ল টিচাৰ্ছৰ নট দ্য পলিটিচিয়ানছ নট আদাৰ পিপল চবৰে নিজৰ ভাগত চবেই ইকুৱেল হয় কিন্তু মষ্ট ইম্পৰ্টেণ্ট হয় টিচাৰ এজন টিচাৰ আমি আপোনালোকক কালি আহি প্ৰথম ক্লাছটো ষ্টাৰ্ট কৰোঁতে যি কথা কৈছিলোঁ যে আপুনি কিয় হৈ আছে আমি এছেছ কৰিছিলোঁ যে আপোনালোকৰ কেপাচিটি কিমানখিনি চ' আমি সেই হিচাপে সিমানখিনি দিবলৈ চেষ্টা কৰিম গুগল গুড মিডিয়াম বুকছ খুব কম আছে আৰু আপোনালোকৰ চিলেবাছখনৰ নট অনলি আপোনালোকৰ ইভেন মানে বি এডৰ যিখন চিলেবাছ ফাৰ্ষ্ট ইয়েৰ যিখন ড্ৰামা এণ্ড আৰ্ট ইন এডুকেশ্যনৰ সেই চিলেবাছখনৰ এখন কম্পেনিয়ন বুক আমি কাম কৰি আছোঁ দুদিনত শিকা বস্তু নহয় এটা বৃহৎ এটা ছাবজেক্ট তাৰ মাজতে তেখেতে যি কৌশলেৰে
যে দুদিনতে যে আপোনালোকক বহুত কিবা কিবি দিব পাৰিলে গতিকে সেইটো মই সঁচাই তেখেতক শলাগ জনাইছোঁ আৰু মই আশা ৰাখিছোঁ যে ভৱিষ্যতো আমি আকৌ আমি আমাৰ মাজত আমি পাম। Thank you. Thank you. Thank you. Thank you. Thank you. Thank you.